2020 চনৰ ৱৰ্ল্ড 2000 GNM নাৰ্ছিঙৰ এণ্ট্ৰেন্স পৰীক্ষাৰ এডমিট কাৰ্ড আহি গ'ল। এতিয়া কেণ্ডিডেট অনলাইন যোগে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। কেনেকৈ অনলাইন যোগে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগে এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। আপুনি যিটো মোবাইলতে এই ভিডিঅ' চাইছে সেই মোবাইলতে ঘৰতে বহি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰি জেৰক্সৰ দোকানত যাই প্ৰিণ্ট আউট কৰিব পাৰিব। যিসকল কেণ্ডিডেটৰ ঘৰত প্ৰিণ্টাৰ নাই এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ডাইৰেক্ট এই পেজত আহিব। তাৰপিছত ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেটৰ পৰীক্ষা হ'ব নৱেম্বৰ মাহৰ 29 তাৰিখে পৰীক্ষা হ'ব। দিনৰ 12টাৰ পৰা 2টালৈ পৰীক্ষা হ'ব ইয়াতে উল্লেখ কৰিছে। মাত্ৰ 2 ঘণ্টা পৰীক্ষা হ'ব। তাৰপিছত কাম কৰিব, ইয়াতে লিখা আছে ডাউনলোড এডমিট কাৰ্ড, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ডাইৰেক্ট এই পেজত আহি যাব। এতিয়া মই ইয়াতে ক্লিক কৰিছোঁ। ইয়াতে চাই লওক কেনেধৰণৰ পেজ আহি গ'ল। ইয়াতে চাই লওক এপ্লিকেশ্যন ফৰ্মৰ তলত লগ ইন ফৰ্ম বুলি লিখা আছে, ইয়াতে মই এতিয়া ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে আহিছে ইউজাৰ নেম আৰু পাছৱৰ্ড বিচাৰিছে। ইয়াতে আপোনাৰ এপ্লিকেশ্যন নম্বৰ দিব লাগিব। ফৰ্ম ফিল আপ কৰাৰ সময়ত যিটো ফৰ্ম আহিছিল সেই ফৰ্মত লিখা আছে এপ্লিকেশ্যন নম্বৰ, সেই এপ্লিকেশ্যন নম্বৰটো ইউজাৰ নেম য'ত লিখা আছে ইয়াতে মই টাইপ কৰিম, এণ্টাৰ কৰিম। তাৰপিছত ইয়াতে চাই লওক তলত পাছৱৰ্ড। যিসকল কেণ্ডিডেট পাছৱৰ্ড পাহৰি গৈছে সেইসকল কেণ্ডিডেটৰ কাম কৰিব লাগিব। এপ্লিকেশ্যন নম্বৰ বহাই ইউজাৰ নাম য'ত লিখা আছে তাতে এপ্লিকেশ্যন নম্বৰ বহাই ফৰগট পাছৱৰ্ড আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইমেইল আইডিত বা মোবাইল নম্বৰত মেছেজ যাব পাছৱৰ্ড। ইমেইল আইডি চেক কৰিব লাগিব, তাৰপিছত মোবাইলৰ ইনবক্স চেক কৰিব লাগিব, যিকোনো এটাত পাছৱৰ্ড যাব। তাৰপিছত এপ্লিকেশ্যন নম্বৰ বহাই পাছৱৰ্ড বহাই লগ ইন হ'ব লাগিব। লগ ইন হৈ তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ দেখা পাব। এতিয়া মই ইউজাৰ নেম আৰু পাছৱৰ্ড পাম, এপ্লিকেশ্যন নম্বৰ দিম, তাৰপিছত পাছৱৰ্ড, তাৰপিছত লগ ইন হ'ম। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ দেখা পাব। ইয়াতে চাই লওক বাওঁফালে লিখা আছে এডমিট কাৰ্ড, এডমিট কাৰ্ডত ক্লিক কৰিব। এতিয়া মই এডমিট কাৰ্ডত ক্লিক কৰিম। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ দেখা পাব। ইয়াতে চাই লওক এডমিট কাৰ্ড GNME 2020। ইয়াতে চাই লওক পৰীক্ষা ক'ত হ'ব ইয়াতে উল্লেখ কৰিছে। NLB চিটি কলেজ ডিব্ৰুগড় ইয়াতে পৰীক্ষা হ'ব উল্লেখ কৰিছে। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি এডমিট কাৰ্ড এতিয়াই ডাউনলোড কৰক।